ভাৰত ভূটান সীমান্তৰ দৰঙ্গা মেলাত আবকাৰী বিভাগৰ অভিযান, সুৰাসহ দুজন লোকক আটক। ভাৰত ভূটান সীমান্তত অব্যাহত আছে ভূটানী সুৰাৰ ৰমৰমীয়া ব্যৱসায়। তামোলপুৰ আবকাৰী বিভাগে অবৈধ ভূটানী সুৰাৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে অভিযান অব্যাহত চলাই থকাৰ মাজতে একাংশ অসাধু লোকে অব্যাহত ৰাখিছে ভূটানী সুৰাৰ সৰবৰাহ। ভূটান সীমান্তৰ দৰঙ্গা মেলাত আজি 11 ছেপ্টেম্বৰত তামোলপুৰ আবকাৰী চক্ৰৰ সহপৰিদৰ্শক বাবুল বৈশ্য আৰু 64 নম্বৰ SSB এক গোপন সূত্ৰ পম খেদি 12 কাৰ্টন ভূটানী সুৰাসহ দুজন লোকক আটক কৰিবলৈ সক্ষম হয়। আটকাধীন লোকজন ভাৰত ভূটান সীমান্তৰ 2 নম্বৰ ফুংগুৰি গাঁৱৰ জলেশ্বৰ বড়ো আৰু চেংচাৰ নাৰ্জাৰী বুলি জানিব পৰা গৈছে। জানিব পৰা মতে AS-01BB-0798 নম্বৰৰ এখন বাহনেৰে ভূটানৰ পৰা 2 নম্বৰ ফুংগুৰিলৈ আনি থকা অৱস্থাতে আবকাৰী বিভাগে আৰু SSBৰ লোকে সুৰাসহ লোক দুজনক আটক কৰিবলৈ সক্ষম হয়। পিছত আবকাৰী বিভাগে জব্দকৃত সুৰা বাহন আৰু লোক দুজনক আবকাৰী বিভাগৰ কাৰ্যালয়লৈ লৈ আহে। আবকাৰী বিভাগে জনোৱা মতে সুৰাখিনিৰ মূল্য প্ৰায় 10,000 টকাৰ হ'ব। আজি SSBৰ সহযোগত ভূটানৰ পৰা আনি থকা অৱস্থাত আপোনাৰ এনকে ৰেডত এই মাৰুতি গাড়ীখন জব্দ কৰা হয়। প্ৰায় 12 কেজ ভূটানী সুৰা লৈ আহিছিল বিয়াত। কিমান টকা হ'ব? প্ৰায় 10-12 হাজাৰ টকা হ'ব। 10-12 হাজাৰ টকা। আৰু কাৰোবাক আটক কৰিছে নেকি? মানুহ দুজন আটক কৰিছোঁ, এজনৰ নাম জলেশ্বৰ বড়ো আৰু এজনৰ নাম জেংচাৰ নাৰ্জাৰী। তেওঁলোক ক'ত লৈ আনিছিল মালটো? তেওঁলোকে মালটো আনিছিলে এই তেওঁলোকক ক'ত দিব নেকি তেওঁ নাজানে তেওঁলোকে, কিন্তু তেওঁলোকে মালটো লৈ আনিছিলে পূজাত হোৱা বুলি কৈছে। মই সুধিছিলোঁ তেখেতক পূজাৰ কাৰণে আনি অনা বুলি কৈছে। আপোনালোকে ৰাস্তাতে ধৰিলে? ৰাস্তাত ধৰিছোঁ, এনেকৈ দৰং গৈ থৈছোঁ। টেক্স ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।